হেল্ল' বন্ধুসকল, কি খবৰ? নিশ্চয় ভালে আছে আপোনালোকে। আজি আমি আৰু এটা এপৰ বিষয়ে কথা পাতিম, যিটো এপৰ নাম হ'ল স্প্লেঞ্জাৰ এপ। আমি সেই এপটোৰ কথা আৰম্ভ কৰোঁ আহক। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, শ্বেয়াৰ কৰিব, লাইক কৰিব আৰু কমেণ্ট কৰিব। যিমানে লাইক কৰিব সিমানে মোৰ যাতে মটিভেট হয়, মানে মনত যাতে আনন্দ হয় যে মোৰ ভিডিঅ'ত মানুহে লাইক কৰিছে, চাইছে আৰু কমেণ্ট কৰিছে, শ্বেয়াৰ কৰিছে। যিমান পাৰে শ্বেয়াৰ কৰক আৰু যিমান পাৰে ছাবস্ক্ৰাইব কৰক, তেতিয়াহে মোৰ চেনেলটো আগুৱাই যাব। আপোনালোকৰ মৰম চেনেলবোৰ যাতে মই আপোনালোকৰ আগত শ্বেয়াৰ কৰিব পাৰোঁ। আহক তেনেহ'লে আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এপটোৰ নাম হৈছে এইটো স্প্লেঞ্জাৰ এপ। এপটোত আপুনি ৰেফাৰ ক'ড আছে দিয়া, ডিছক্ৰিপশ্যনত লিংকটো থাকিব, লিংকটোৰ পৰা ডাউনলোড কৰিব। ডাউনলোড কৰি আপোনালোকে এপটো আৰম্ভ কৰিব পাৰে। এপটো এনেকুৱা ধৰণৰ, এতিয়া ইয়াত চাওক মোৰ ভাগৰ 11.01 টকা আছে, হয়নে? 11.01 টকা যদি মই যদি কপিটো ৰেফাৰ কৰোঁ, ইয়াত যদি মাৰোঁ, ইয়াত ওপৰত যিটো ইয়াত বস্তুটো লিখা আছে, ইয়াত যিটো লিখা আছে বস্তুটো, এইটো যদি লিখা আছে, সেইটো আপুনি যেনেকৈ লিখা আছে সেনেকৈ ইয়াত যদি টাইপ কৰে, মই টাইপ কৰোঁ কেনেকৈ চাব আপুনি। ইয়াত লিখা আছে DU 7CLZSG, এইটো সম্পূৰ্ণ নামটো আপুনি লিখিব, যেনেকৈ যেনেকৈ লিখিব ইয়াত ছাবমিট কৰি দিব। ছাবমিট কৰিলে আপোনালোকক এটা এডভাইচ আহিব, পইচা পায়। এডভাৰটাইজটো নহ'লে ক'ত পইচা পাব? তাৰ চব ইয়াত যদি এডভাৰটাইজটো শেষ হোৱাৰ পাছত ইয়াতে পঞ্জিন দেখাব, পঞ্জিনটো আপুনি এইটো পঞ্জিনটো ইয়াত পঞ্জিনটো দেখা লাগিব, ইয়াত মাৰিলে পঞ্জিনটো। এতিয়া চাওক মোৰ 130 পইণ্ট আছে, হয়নে? 1130 পইণ্ট। আকৌ চাব, মই ইয়াত আপোনাৰ এইটো কেলকুলেটাৰ কৰি দিম, কেলকুলেটাৰ আপুনি চাব কিমান 130 পইণ্ট যেন। আপুনি যদি ইয়াত যদি নোৱাৰে, আপুনি পটককেনে স্কিমত টাচ কৰিব, ইয়াত কিমান লিখা আছে ইয়াত চাব, 93.37, 93.37 কিমান হ'ব আপুনি পটককৈ নোৱাৰিলে মানে ইয়াত দেখিলে 93+37 130, হয়নে? বেক কৰিব, লগালগ বেক কৰি পিনি আপুনি ইয়াত শুদ্ধ উত্তৰটো বহাই দিব, 130, হয়নে? 130 কৰি দিব আপুনি, 130 ছাবমিট কৰি দিব। ছাবমিট কৰিলে আপোনালোকে ইয়াত এভাৰেজ এটা আহিব। এভাৰেজটো হোৱাৰ পাছত যেতিয়া সম্পূৰ্ণ হ'ব, আকৌ পঞ্জিন মাৰিব, পঞ্জিন মৰাৰ পাছত আপোনালোকে কইন পাব। আপোনালোকে 5000 কইন হোৱাৰ পাছত আপোনালোকে 500 টকা পে'টিএমলৈ ট্ৰাঞ্চফাৰ কৰিব, মানে বেংকত ট্ৰাঞ্চফাৰ কৰিব। ইমান ধুনীয়া এপ, যিকেইটা এপত আপোনালোকে ফোনতে সময় কাম কৰিলে চাওক 50 পইণ্ট হৈ গ'ল মোৰ, 30 আছিলে 20 পইণ্ট বাঢ়িলে। এনেকৈ আপোনালোকে আনলিমিটেড বাৰ কৰিব পাৰে। দিনত আপোনালোকে 5 মিনিট, 10 মিনিট, 1 ঘণ্টা, 2 ঘণ্টা যিমান কৰে স্কিম কৰিব পাৰে। সেইটো আপোনাৰ ক'ড কপি কৰিব পাৰে, কেলকুলেটাৰ কৰিব পাৰে, যিকোনো আপোনালোকে ক্ৰিকেট খেলিব পাৰে। এনেকৈ আপোনাৰ উইথড্ৰ কইন কেছ মাৰিলে ইয়াত চাওক আপোনালোকে মিনিমাম ট্ৰান্সফাৰেণ্ট 500 কইন, আপোনাৰ 500 কইনত মেক্সিমাম হ'ব 500 টকা। 500 টকা আপুনি বেংকলৈ বা পে'টিএম ট্ৰাঞ্চফাৰ কৰে, দিনত আপোনালোকে 500 টকা ইনকাম কৰিব পাৰে। কাৰণ মানুহৰ আজিকালি বহুতখিনি সময়, বহুতৰ সময় এনেই কিছুমান আছে কি যেন এনেই মানে বহি শুই পাই কৰে, সেইখিনি সময় আপোনালোকে এইটো এপ্লকৰ লগত যদি আপুনি কানেক্ট কৰি যদি নিজকে যদি সম্পৰ্ক কৰিব পাৰে, তেনেহ'লে আপোনালোকে পইচা ট্ৰান্সফাৰ কৰিব পাৰে। তেনেহ'লে বন্ধুসকল, আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ। জয় অসম। লগতে মোৰ চেনেল ছাবস্ক্ৰাইব, কমেণ্ট, লাইক কৰিব। জয় অসম। ধন্যবাদ।